Rubul Ameen আজিৰ ভিডিঅ'ত আলোচনা কৰিম NCERT Mathematics ক্লাছ 9 এক্সাৰসাইজ নম্বৰ 10.2 কোৱেশ্চন নম্বৰ 1 আৰু 2 ৰ বিষয়ে সো কোৱেশ্চন নম্বৰ 1 ত কি কৈছে চোৱা যে দুটা বৃত্ত সৰ্বসম হ'ব যদি হিয়তৰ ব্যাসাৰ্ধ একে হয় প্ৰমাণ কৰা যে সৰ্বসম বৃত্তৰ সমান যায় কেন্দ্ৰত সমান কোণ উৎপন্ন কৰে আমি এতে প্ৰমাণ কৰিব লাগে যে বৃত্ত এটাৰ সমান যায় কেন্দ্ৰত সমান কোণ উৎপন্ন কৰে তো এতিয়া যদি আমি চাব যাও আমি এটা কাম কৰিব পাৰিম আমি এতে বৃত্ত যেটো চেপ্টাৰ আছে বৃত্ত চেপ্টাৰৰ আমি ইয়াতে বিশেষকে লাষ্ট ক্লাছত আমি কি আলোচনা কৰিছিলো ছেদকাক ক হয় ব্যাকাক ক হয় ব্যাসাৰ্ধ যে বৃত্তৰ স্পৰ্শ বিন্দু আজিৰ এই ভিডিওত আমি আলোচনা কৰিম এক্সাৰসাইজ 10.2 ৰ বিষয়ে ইয়াতে কোৱেশ্চন নম্বৰ 1 ৰ বিষয়ে সো সো কোৱেশ্চন নম্বৰ 1 ত কি কৈছে ইয়াতে কোৱা হৈছে যে প্ৰমাণ কৰিব লাগে যে সৰ্বসম বৃত্তৰ সমান যায় কেন্দ্ৰত সমান কোণ উৎপন্ন কৰে তুমি ইয়াৰ বাবে কি কৰিব লাগিব ইয়াৰ বাবে দুটা বৃত্ত আঁকিব লাগিব সপোজ ধৰি লৈছো ইয়াতে এইটো এটা বৃত্ত আছে আৰু ইয়াতে আৰু এটা বৃত্ত আছে এই বৃত্ত দুটো আমি ধৰি লৈছো যে ব্যাসাৰ্ধ একে আছে আৰু ইয়াতে ধৰি লৈছো সপোজ এটা আছে A আৰু এটা B এটা আছে সপোজ এনেকৈ ধৰি লৈছো যে C আৰু ইয়াতে D ধৰি লৈছো এটো কি ধৰি লৈছো কেন্দ্ৰ O এটো কেন্দ্ৰ ধৰি লৈছো O ড্যাশ ইয়াতে আমাৰ A2 AB আৰু A2 CD ৰ কি আছে দুডাল সমান আছে তেতিয়া আমাক প্ৰমাণ কৰিব লাগিব যে এইটো বিন্দুৰ পৰা আৰু এইটো বিন্দুৰ পৰা যদি আমি নেকে আৰু এইটো বিন্দুৰ পৰা এইটো বিন্দুৰ পৰা যদি আমি নেকে ৰেখা সংযোগ কৰি দিও তেতিয়ালে এইটো কোণৰ সমান হ'ব বুলি আমি প্ৰমাণ কৰিব লাগিব তেতিয়া আমি প্ৰমাণ কৰিবলৈ আমি কেনেকৈ প্ৰমাণ কৰিম এটো সো প্ৰথমে আমি কি লিখিম যে ধৰা হল এনেকৈ লিখিম যে ধৰা হল O আৰু O ড্যাশ কেন্দ্রীয় বৃত্ত দুটার ব্যাসার্ধ সমান ব্যাসার্ধ সমান মানে কি সর্বসম বৃত্ত ঠিক আছে সর্বসম বৃত্ত কি যার ব্যাসার্ধ সমান থাকে তাকে সর্বসম বৃত্ত বুলি কোৱা হয় therefore আমি ক'ব পাৰি যে AB is equal to CD ইয়াতে কি কৈছে যে আমাক প্ৰমাণ কৰিব লাগে যে আমাক কি প্ৰমাণ কৰিব লাগে আমাক ইয়াতে প্ৰমাণ কৰিব লাগে যে angle AOB is equal to angle CO'D তো আমি প্রমাণ লিখি সো as a ত্রিভুজ AOB আৰু ত্রিভুজ CO'D ৰ পৰা পাও এই দুটা ত্রিভুজৰ পৰা আমি কি পাম ইয়াতে সোৱা AB আৰু CD টো আমাক সমান ইয়াতে দিয়া আছে আৰু OA is equal to O dash C বুলি ক'ব পাৰি যে সৰ্বসম বৃত্ত তাৰ মানে সমান ব্যাসাৰ্ধ একেদৰে OB is equal to আমি কি লিখিব পাৰি O dash D এটো কি হল সমান ব্যাসাৰ্ধ তেতিয়া হলে আমি কি পালো এইটো বাহুৰ সমান পালো এইটো বাহুৰ সমান পালো এইটো বাহুৰ সমান পালো তেতিয়া হলে বাহু শিখাৰ জবতে এইটো ত্রিভুজৰ কি হ'ব সৰ্বসম হৈ যাব তেলে আমি লিখিম যে ত্রিভুজ AOB সৰ্বসম ত্রিভুজ CO'D ইয়াতে লিখি দিম সাইড বিধি নাইবা রুল লিখি দিব পাৰা বা শিখাৰ্য লিখি দিব পাৰা তেতিয়া হলে ত্রিভুজ দুটা যদি সৰ্বসম হয় তেতিয়া হলে আমি কি লিখিব পাৰি যে সৰ্বসম ত্রিভুজৰ অনুৰূপ বাহুবোৰ আৰু কোণবোৰ সমান তেতিয়া আমি লিখিব পাৰি যে angle AOB is equal to angle CO'D ইয়াতে কি লিখি দিম আমি যে CT বুলি লিখি দিম তো এইখিনি হল কোৱেশ্চন নম্বৰ 1 ৰ প্রুফ নাইবা সমাধান এটা নম্বৰ 2 ত কি কৈছে তোমালোকে এটা কাম কৰিব পাৰা এইখিনি বস্তু স্ক্ৰিনশ্বট লৈ লব পাৰা নাইবা তোমালোকে যদি ভাবা এইখিনি বস্তু হ্যান্ড রাইটিং নোটস লাগে তেতিয়া হলে আমাৰ Assamese মিডিয়াম বুলি এটা ওয়েবসাইট আছে তোমালোকে এইটো ওয়েবসাইটত গৈ কিনে তাৰ পৰা বিনামূল্যে তোমালোকে এইখিনি বস্তু স্ক্ৰিনশ্বট লৈ লব পাৰা ঠিক আছে তোমালোকে এইখিনি বস্তু তাৰ পৰা চাই লব পাৰা তাতে কেৱল ক্লাস 9 ৰ বাবে নহয় ক্লাস 6 ৰ পৰা ক্লাস 12 লৈকে প্ৰতিটো বিষয় আমি সম্পূৰ্ণ সমাধান তাতে আপলোড কৰি ৰাখিছো তো তোমালোকে তাৰ পৰা নিশ্চয় চাই লব পাৰা
যদি ভাল লাগে তোমালোকে তেতিয়াহ'লে নিশ্চয় তাৰ পৰা স্ক্ৰীনশ্বট লৈ ল'ব পাৰা সেইখিনি বস্তু টোটালি বিনামূলীয়াকৈ দি আছে আৰু তাৰ লগতে যদি তোমালোকে আমাৰ চেনেলত নতুনকৈ আছে তেতিয়াহ'লে নিশ্চয় ছাবস্ক্ৰাইব কৰিবা আৰু লগতে বেল আইকনটো দবাই দিবা আৰু নিজৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা আৰু মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিব নাপাহৰিবা তাৰ লগতে ফেচবুক পেজৰ লগতে আমাৰ এছামিজ মিডিয়াম বুলি ৱেবছাইট আমাৰ এছামিজ মিডিয়াম বুলি ফেচবুক পেজ ইনষ্টাগ্ৰাম পেজ তাৰ লগতে আমাৰ টুইটাৰটো তোমালোকে ফ'ল' কৰিব পাৰা ঠিক আছে তো এতিয়া চোৱা কুৱেশ্যন নম্বৰ 2 কি কৈছে কুৱেশ্যন নম্বৰ 2 কোৱা হৈছে যে প্ৰমাণ কৰা যে সৰ্বসম বৃত্তৰ যে সমান কোণ উৎপন্ন কৰে তেন্তে জেবোৰ পৰস্পৰ সমান বা জে দুটা সমান যদি এইটোক উলটাকৈ কোৱা হৈছে এইবাৰ যিহেতু কোৱা হৈছে যে যদি এইটো কোণ আৰু এইটো কোণ সমান হয় তেতিয়াহ'লে প্ৰমাণ কৰা যে এইটো বাহু বা এইটো আৰু এইটো যে সমান হ'ব তো এটা কাম কৰোঁ মই ভাবি আছোঁ তোমালোকৰ কাৰণে এইটো হোমৱৰ্ক দি দিওঁ যে তোমালোকে কেনেকৈ লিখিবা লিখাখিনি মই কৈ আছোঁ তোমালোকৰ যদি প্ৰব্লেম হয় তোমালোকে তাৰ এতিয়া ভিডিঅ'টো ৰিপিট কৰি চাব পাৰা ঠিক আছে তো তেতিয়াহ'লে তোমালোকে কি কৰিবা তোমালোকে এটা কাম কৰিবা প্ৰথমে এনেকৈ লিখিবা যে ধৰা হ'ল O আৰু O' কেন্দ্ৰীয় বৃত্ত দুটাৰ কেন্দ্ৰত যে যে ধৰা হ'ল O আৰু O' কেন্দ্ৰীয় বৃত্ত দুটাৰ AB আৰু CD যে দুডালে কেন্দ্ৰত সমান কোণ এংগেল AOB আৰু CO'D উৎপন্ন কৰিছে আমাক প্ৰমাণ কৰিব লাগে যে AB = CD কি ক'লো যে আমাক প্ৰমাণ কৰিব লাগে যে AB = CD তাৰ ভিতৰত লিখিম আমি প্ৰমাণ যে ত্ৰিভুজ AOB ত্ৰিভুজ COD ৰ পৰা পাওঁ আমি কি পাম ইয়াতে আমি ইয়াতে লিখিম যে OA = OB OA = O'(C) OB = O'(D) আৰু ইয়াতে লিখিম এংগেল AOB = এংগেল CO'D আৰু প্ৰথম দুটা ব্ৰেকেটৰ ভিতৰত আমি কি লিখিম ইয়াতে লিখিম OA = O'(C) ইয়াতে লিখিম ব্যাসাৰ্ধ সমান ব্যাসাৰ্ধ এটো OB = O'(D) লিখিতো আমি কি লিখিম সমান ব্যাসাৰ্ধ আৰু এটো কোণ আৰু এটো কোণ সমান লিখিম যে এংগেল AOB = এংগেল CO'D ইয়াতে লিখিম দিয়া আছে তেতিয়াহ'লে সাইড এংগেল সাইড রুল মতে এইটো ট্ৰায়াঙ্গেলৰ কনগ্ৰুয়েন্স বা সৰ্বসম ত্ৰিভুজৰ অনুৰূপ কোণবোৰ আৰু বাহুবোৰ সমান দিয়াৰ ফৰ AB = CD সমাধান হৈ গ'ল তোমালোকে এইটো সমাধান কৰি কিনে নিশ্চয় আমাক জনাব নাপাহৰিবা তোমালোকে তাৰ কাৰণে নিশ্চয় কমেন্ট কৰি জনাই দিবা আৰু যদি তোমালোকৰ কিবা ডাউট থাকে তেতিয়াহ'লে এইটো প্ৰবলেম সলভ কৰি কিনে 9101211030 এইটো আমাৰ হোৱাটছএপ নম্বৰ ইয়াতে তোমালোকে ফটো মাৰি কিনে পঠাই দিব পাৰা আমি চেক আউট কৰি নিশ্চয় তোমাক জনাই দিম ঠিক আছে তো নেক্সট আমি কি কৰিম ভিডিঅ'ত আমি এক্সাৰসাইজ নম্বৰ 10.3 বিষয়ে আলোচনা কৰিম সো আজিৰ বাবে এইখিনি আকৌ লগ পাম পৰৱৰ্তী ভিডিঅ'ত ধন্যবাদ